আমাক দেখুৱালে প্ৰত্যেকটো মন্দিৰৰ পৰা কৈছোঁ আমি যে ঠায়ে ঠায়ে আজিৰ দিনটোত এনে ধৰণে পূজা অৰ্চনা কৰা হৈছে কিছু ভিজুৱেলছ আমি এয়াৰপৰ্টৰ পৰা দেখুৱাইছোঁ এয়া কিছু ভিজুৱেলছ আমি দেখুৱাই গৈছোঁ সেলিব্রিটিসকল ইতিমধ্যে আহি উপস্থিত হয়েছে সেই কালের দিনটিতে উপস্থিত হয়েছে চিরঞ্জীবী রামচরণ অমিতাভ বচ্চন ক্যাটরিনা কে বিকি কৌশল অনুপম খের প্রত্যেকগী আহি উপস্থিত হয়েছে আর এয়া আমি যদি দৃশ্য দেখাইছো ইয়াতে সম্পূর্ণরূপে ট্রেডিশনাল ড্রেসের নিজের নিজে খুব সুন্দরক আসলে যে সময় বা আজি যিনি মুহূর্তর সাক্ষী হবলে সকলব গৈছে ভি আই পি ভি ভি আই পি সকল বা প্রত্যেকগী সাধারণ যখন লোকও তেওঁলোকৰ বাবে আজিৰ দিনটো এটা স্মৰণীয় দিন হ'ব আৰু এই স্মৰণীয় দিনটোক খুব সুন্দৰকৈ ভক্তিৰ মাজেৰে জীয়াই ৰাখিবৰ বাবে প্ৰত্যেকে নিজাববীয়াকৈ চেষ্টা অটুট ৰাখিছে এয়া কিছুসময় পিছতে যিহেতু আমি আকৌ জনাম যে কোন কোন চেলিব্ৰিটি ইতিমধ্যে উপস্থিত হৈছে সেইটো কৈছোঁ আমি লগতে হেমা মালিনী দৃশ্য দেখুৱাইছে উপস্থিত হৈছেহি প্ৰত্যেকগৰাকী আমাৰ যিহেতু সাংবাদিক এয়াৰপৰ্টত আছে বিমানবন্দৰৰ পৰাও আমি দেখুৱাই গৈছোঁ গতিকে তাৰ যি কিছুসংখ্যক চেলিব্ৰিটিয়ে নিজাববীয়াকৈ তেওঁলোকে বাহন লৈ আহিছে সেয়াও আমি দেখুৱাই গৈছোঁ হেলিকপ্টাৰত আহিছে আৰু এয়া অভিনেত্ৰী সাংসদ হেমা মালিনী উপস্থিত হৈছেহি আৰু তেওঁ ইয়াৰ পূৰ্বে তেওঁ যিটো সীতাৰ ভাও লৈছিলে সেয়াও আমি দেখুৱাইছোঁ গতিকে প্ৰত্যেকখিনি দৃশ্য আমি দেখুৱাই গৈছোঁ আমাৰ কেমেৰাত আবদ্ধ হৈছে আৰু আজি অযোধ্যা আগৰ অযোধ্যা হৈ থকা নাই ইমানেই অযোধ্যা আজি সলনি হৈ পৰিছে পৰিৱৰ্তন হৈ পৰিছে যে অযোধ্যাবাসী ৰাইজে নিজৰ চকুকে বিশ্বাস কৰিব পৰা নাই তেওঁলোকে কয় যে আমি এনেকুৱা এটা দিন আহিব বুলি কেতিয়াও ভবা নাছিলোঁ আৰু এনেকুৱা এটা দিন আহিলে এই দিনটোত যিটো দিনত আচলতে প্ৰকৃততে আমি ক'ব পাৰোঁ যে আমি যেন আকৌ ঘূৰি গৈছোঁ আমি তেতৰা যুগলৈ যেন গুচি গৈছোঁ আমি ঠিক অযোধ্যাৰ পৰিৱেশ সমানে সমানে আপোনালোকক দেখুৱাই যাম আগবঢ়াই যাম কৈছোঁ আমি এটা কিয়নো সাৰি যাব নোৱাৰে অযোধ্যাৰ পৰিৱেশৰ পৰা আমি প্ৰত্যেক মুহূৰ্তত টিভি স্ক্ৰীণত অযোধ্যাৰ প্ৰতিটো আপডেট আমি দেখুৱাই যাম প্ৰতি মুহূৰ্ত দেখুৱাই যাম